ওম নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি বৃহস্পতিৰ মহাদশাত ৰাহু দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম। চাওক, বৃহস্পতিৰ মহাদশা আৰু ৰাহু দেৱতাৰ অন্তৰ্দশা 2 বছৰ 4 মাহ 24 দিনলৈকে চলিব। দীঘলীয়া সময় হয়। আৰু যদি বৃহস্পতি আৰু ৰাহু কুষ্টিখনৰ কাৰণে যদি যোগকাৰক নহয়, তেনেহ'লে জাতক বা জাতিকাই যথেষ্টখিনি ফ্ৰাষ্ট্ৰেশ্যনত ভুগিব, যথেষ্টখিনি প্ৰব্লেম ফেচ কৰিব। আৰু বৃহস্পতি আৰু ৰাহু যদি কুষ্টিখনৰ কাৰণে কাৰক গ্ৰহ হয়, তেনেহ'লে জাতক বা জাতিকাই যথেষ্টখিনি বৃদ্ধি হ'ব, জাতক বা জাতিকাৰ কৰ্ম কাজ আদি। আৰু লগতে জাতক বা জাতিকাই মনৰ ইচ্ছাবিলাকো পূৰণ হোৱা দেখা পোৱা যায়। চাওক, ৰাহু আৰু বৃহস্পতি এটা টেগ লাগি আছে গুৰু চণ্ডাল যোগ বুলি। ৰাহু আৰু বৃহস্পতি একেলগে থাকিলে গুৰু চণ্ডাল যোগ আহে। কিন্তু আমি বুজি পাব লাগিব ৰাহু দেৱতা আৰু বৃহস্পতি দেৱতাক। চাওক, যেতিয়া বৃহস্পতিৰ মহাদশা চলিব, ৰাহুৰ অন্তৰ্দশা চলিব, আমি প্ৰথমতে জানিব লাগিব যে গ্ৰহ দুটা কুষ্টিখনৰ কাৰণে সম্বন্ধ কেনেকুৱা, বিপৰীতধৰ্মী সহধৰ্মী নে তেওঁলোকৰ মাজত সম্বন্ধী গ্ৰহ আছে। কাৰণ কিয়, বিপৰীতধৰ্মী হ'লে যদি বৃহস্পতি যদি কুষ্টিখনক উঠাব বিচাৰে, ৰাহুৱে নমাব, বা ৰাহুৱে যদি উঠাব বিচাৰে বৃহস্পতিয়ে নমাব, দুটাৰ মাজত কাজিয়া হ'ব। আৰু যদি সহধৰ্মী হয় কুষ্টিখনৰ কাৰণে, যদি দুটাই কুষ্টিখনক আপলিফ্টৰ কাৰণে কাম কৰে, তেনেহ'লে জাতকে সদায় পজিটিভ ৰিজাল্ট পাব। আৰু দুটাই যদি ডাউনফলৰ কাৰণে কাম কৰে, জাতকৰ কাৰণে নিগেটিভ ৰিজাল্ট পাব। আৰু সম্বন্ধী গ্ৰহ যে তেওঁলোকৰ স্বভাৱবিলাক কেনেকুৱা আমি জানিব লাগিব। তাৰ লগতে আমি জানিব লাগিব যে গ্ৰহ দুটা বল কিমান, বল নৱাংশ, সৎবল, সৰবৰ্গ, ষোড়শবৰ্গ আদিৰ পৰা আমি চাব পাৰিম যে গ্ৰহৰ বল কিমান। যদি কাৰক গ্ৰহ বলৱান হয় কুষ্টিখনৰ কাৰণে ভাল, আৰু যদি মাৰক গ্ৰহ বলৱান হয় কুষ্টিখনৰ কাৰণে বেয়া। তাৰ উল্টা কাৰক গ্ৰহ যদি বলহীন হয় কুষ্টিখনৰ কাৰণে যিমানবোৰ তেওঁ পাবলগীয়া আছিল সিমানখিনি নাপাব ৰিজাল্ট। আৰু মাৰক গ্ৰহ যদি বলৱান হয়, তেনেহ'লে তেওঁ যথেষ্টখিনি অনিষ্ট হ'ব। আৰু লগতে আমি নৱতৰা চক্ৰ চাব লাগিব। নৱতৰা চক্ৰ দশনাথৰ পৰা অন্তৰ্দশনাথৰ যদি আমি যেতিয়া নক্ষত্ৰ গণিম, সেইকেইটা নক্ষত্ৰ 3, 5 আৰু 7 হ'ব নালাগে। মানে বিপদ, পত্যদী আৰু বদ নক্ষত্ৰ হ'ব নালাগে। যদি হয় তেনেহ'লে জাতকে কাৰক গ্ৰহ হ'লেও ৰিজাল্ট ভাল নাপায়। আৰু তাৰ ওপৰতো জন্ম নক্ষত্ৰত কি হয়, যদি 1 নম্বৰ নক্ষত্ৰ হয়, তেনেহ'লে জাতকে ৰিজাল্ট পাব, কিন্তু যথেষ্টখিনি ষ্ট্ৰাগুল আহিব জীৱনত। ষ্ট্ৰাগুলৰ মাধ্যমেৰেহে ৰিজাল্ট পাব। আৰু কোনোবাই যদি ভাবে যে মোৰ দুটা গ্ৰহই ভাল আৰু মোৰ জন্ম নক্ষত্ৰ চলি আছে, মই ঘৰত বহি কাম কাজ কৰিম, তেনে নহয় কোনোদিনা। সদায় তেওঁ কষ্ট কৰিলেহে ৰিজাল্ট গেইন কৰিব পাৰিব, আৰু কষ্ট যদি নকৰে তেনেহ'লে সেই ৰিজাল্টৰ পৰা তেওঁ বিমুখ হ'ব। আহক তেনেহ'লে আজি আমি বৃহস্পতিৰ মহাদশা ৰাহুৰ অন্তৰ্দশা কেনে ৰিজাল্ট পাই আমি তাকে আলোচনা কৰোঁ। চাওক, ৰাহু দেৱতা যদি উচ্চ ক্ষেত্ৰত থাকে, মানে বৃষ ৰাশিত যদি থাকে, বা কেন্দ্ৰত যদি থাকে, বা মূল ত্ৰিকোণ ৰাশিত যদি থাকে, ৰাহু দেৱতাৰ মূল ত্ৰিকোণ ৰাশি হ'ল কন্যা ৰাশি, কন্যা ৰাশিত যদি থাকে, বা লগ্নৰ যদি নৱমত যদি থাকে, ঠিক আছে, লগ্নৰ নৱমত যদি কেন্দ্ৰপতি বা লগ্নপতি বা 4th হাউচৰ অধিপতি বা 10th হাউচৰ অধিপতিৰ লগত যদি লগ্নৰ নৱমত যদি থাকে, জ্যোতি বান্ধি যদি থাকে, তেনেহ'লে জাতকে যথেষ্টখিনি শুভ ফল লাভ হোৱা দেখা পোৱা যায়। আৰু যদি লগ্নৰ নৱমত যদি শুভ গ্ৰহৰ লগত যুক্ত হৈ থাকে, বা শুভ গ্ৰহৰ যদি ৰাহু দেৱতাক দৃষ্টি দিয়ে, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ বহুত বেছি ধন সম্পদ বৃদ্ধি হ'ব। আৰু ঘৰত ধৰ্মীয় কাম কাজ আদি হৈ থকা দেখা পোৱা যায়। আৰু তেওঁ যিটো অঞ্চলত থাকে, তেওঁ যিখন ৰাজ্যত থাকে, তেওঁ যিখন জিলাত থাকে, সেই জিলাৰ তেওঁ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হয়। আৰু তেওঁ যেতিয়া দূৰ যাত্ৰা কৰে, তাতো জাতকে যথেষ্টখিনি লাভৰ মুখ দেখা পায়। আৰু তীৰ্থ ভ্ৰমণতো জাতকৰ যথেষ্টখিনি শুভ কৰ্ম সম্পাদিত হোৱা দেখা পোৱা যায়। দশাপতি বৃহস্পতিৰ পৰা যদি ৰাহু দেৱতা 6th হাউচ, 8th হাউচ বা 12th হাউচত যদি পাপযুক্ত হৈ যদি থাকে,
ঠিক আছে, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ ভায়েকৰ লগত বিৰোধিতা থাকিব আৰু যিমান চেষ্টা নকৰক কিয় জাতকে যিকোনো কামত হতাশাৰ বাহিৰে বেলেগ বস্তু একো নাপায়, তেওঁৰ কাম হৈ নুঠে আৰু চৰকাৰৰ পৰা তেওঁ নিৰ্যাতিত হ'বলগীয়া হোৱা দেখা পোৱা যায়। আৰু জন্ম ৰাশিত মানে কি জাতকৰ জন্মৰ সময়ত পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব সেইটো জন্ম লগ্ন হ'ব আৰু সেই জন্ম লগ্নৰ পৰা যদি ৰাহু দেৱতা 2nd হাউচ বা 7th হাউচত যদি থাকে অন্তৰ্দশা কালত জাতকৰ যথেষ্টখিনি দেহৰ শাৰীৰিক কষ্ট হোৱা দেখা পোৱা যায়। চাওক, আমি কিছু বস্তু জানিব লাগিব যে ৰাহু দেৱতাৰ ক্ষেত্ৰত ডিছপজিটৰ থিয়ৰী এপ্লাই হয়। ৰাহু দেৱতা যিটো ৰাশিত থাকে তাৰ সেই ৰাশিৰ অধিপতি যদি কুষ্টিখনত যদি ভাল জেগাত যদি প্লেচ হৈ থাকে তেনেহ'লে ৰাহু দেৱতাই সদায় পজিটিভ ৰিজাল্ট দিয়ে। আৰু ৰাহু দেৱতাই যাৰ লগত জুতি বান্ধি থাকিব আৰু সেই গ্ৰহটোৰ অনুৰূপ ফল ৰাহু দেৱতাই দিয়ে। কাৰণ কি ৰাহু দেৱতাৰটো নিজৰ কোনো ৰাশি নাই আৰু যিহেতু ইমাজিনেৰী প্লেনেট হয়, ৰাহু দেৱতা কোনো দেখা নাপায়, ছায়া প্লেনেট হয়। ৰাহু দেৱতা কি হয়, সূৰ্যৰ চাৰিওফালে যেতিয়া পৃথিৱী মানে ঘূৰিব আৰু পৃথিৱীৰ চাৰিওফালে যেতিয়া চন্দ্ৰ ঘূৰিব, সেই দুটা পথত যেতিয়া কাটিব, সেই তাকে উত্তৰ ফালে কাটিলে ৰাহু বুলি ক'ব আৰু দক্ষিণ নৰ্থ নড আৰু চাউথ নড বুলি কয়, আৰু চাউথৰ ফালে যদি কাটে তেনেহ'লে সেইটো কেতু হ'ব। এই দুটাই হ'ল ৰাহু কেতু। আৰু ৰাহু কেতুৰ সাধাৰণতে আমি চাব গ'লে ফিজিকেল এপিয়াৰেঞ্চ নাই, কিন্তু ৰাহু কেতুৰ প্ৰভাৱ মানুহৰ জীৱনত যথেষ্টখিনি পৰে। সেইকাৰণে যেতিয়া আমি বৃহস্পতি মহাদশা ৰাহুৰ অন্তৰ্দশা যেতিয়া প্ৰেডিক্ট কৰিম, কিছুমানৰ মতেতো ৰাহু আহিছে মানে বৃহস্পতিক বেয়া কৰিব, তেনে নহয়। আমি আটাইবোৰ দিশ চালি জাৰি চাব লাগিব। গ্ৰহ কিমান কাৰক হয়, কিমান মাৰক হয়, কিমান বলৱান হয়, কিমান বলহীন হয়, এই আটাইবোৰ চাইহে আমি সঠিককৈ ক'ব পাৰিম যে বৃহস্পতিৰ দশা ৰাহুৰ অন্তৰ্দশা ভাল যাব নে বেয়া যাব। এতিয়া আমি কেনেকৈ চাওক যে ৰাহু উচ্চ ক্ষেত্ৰত যদি থাকে, বৃহস্পতিৰ যেতিয়া মহাদশা চলিব, কেন্দ্ৰত যেতিয়া থাকিব, মূল ত্ৰিকোণত থাকিলে বা লগ্নৰ পৰা নৱমত কেন্দ্ৰপতি, লগ্নপতি, চতুৰ্থপতি আৰু দশমপতিৰ লগত যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, ৰাহু দেৱতাই ভাল ৰিজাল্ট দিয়ে। এনেকৈ আপোনালোকৰ কুষ্টিত এই ফৰ্মুলাবোৰ এপ্লাই কৰক, চাব যে আপোনালোকে একুৰেট ভাল ৰিজাল্ট দিব পাৰিব। আৰু এই দশা অন্তৰ্দশা কেনে যাব আপোনালোকৰ কুষ্টিখন নিজে চাব পাৰিব, নিজৰ লগতে ঘৰৰ মানুহকো আপোনালোকে সহায় কৰিব পাৰিব। আশা কৰোঁ মোৰ ভিডিঅ' যদি চাই আপোনালোকক ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কাৰণ কিয়, আপোনালোকে ছাবস্ক্ৰাইব কৰিলে ময়ো অনুপ্ৰাণিত হওঁ নতুন ভিডিঅ' বনোৱাৰ বাবে। ধন্যবাদ।